নমস্কাৰ, অন্য এটা গুৰুত্বপূৰ্ণ খবৰ লৈ ষ্টুডিঅ'ত মই প্ৰণৱ জ্যোতি বৰুৱা। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যি যুদ্ধ সংঘটিত হৈছে, যুদ্ধত আটাইতকৈ লাভান্বিত হ'ল ভাৰতবৰ্ষ। কেনেকৈ ভাৰতবৰ্ষ লাভান্বিত হ'ল ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ কাৰণে, সবিশেষ এই খবৰৰ জৰিয়তে জনাই আছোঁ। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই লাভান্বিত কৰিলে ভাৰতক। ৰাছিয়া আৰু ইউক্ৰেইনৰ যি যুদ্ধ হৈছিলে, সেই যুদ্ধত ভাৰত লাভান্বিত হ'ল। কেনেদৰে ভাৰত লাভান্বিত হ'ল সবিশেষ জনাইছোঁ এই মুহূৰ্তত। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছতেই ইউৰোপীয় দেশবোৰে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিল। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছতেই আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ইউৰোপীয় দেশবোৰে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিল আৰু ইয়াৰ পাছতেই ৰাছিয়াই খাৰুৱা তেলৰ ওপৰত ৰেহাই দিয়া আৰম্ভ কৰিলে। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যি যুদ্ধ হৈছিলে, যুদ্ধৰ পাছতেই ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিলে। আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় দেশসমূহে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিলে আৰু ইয়াৰ পাছতেই ৰাছিয়াই খাৰুৱা তেলৰ মূল্য হ্ৰাস কৰিছিলে। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছতে ইউৰোপীয় দেশবোৰে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিল। আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় দেশসমূহে নিষেধাজ্ঞা আৰোপ কৰিছিল আৰু ইয়াৰ পাছতে ৰাছিয়াই খাৰুৱা তেলৰ ওপৰত ৰেহাই দিয়া আৰম্ভ কৰিছিল। ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধ এতিয়া লাভান্বিত কৰিলে ভাৰতক। ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যি যুদ্ধ হৈছিলে, সেই যুদ্ধৰ পাছতে এতিয়া দেখা গৈছে আটাইতকৈ বেছি লাভান্বিত হ'ল ভাৰতবৰ্ষ। ভাৰতবৰ্ষ কেনেদৰে লাভান্বিত হ'ল ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ বাবে? ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় দেশসমূহে নিষেধাজ্ঞা আৰোপ কৰিছিল ইউৰোপৰ ৰাছিয়াৰ ওপৰত। ইয়াৰ পাছতে ৰাছিয়াই খাৰুৱা তেলৰ ওপৰত ৰেহাই দিয়া আৰম্ভ কৰিছিল আৰু যিহেতু ৰাছিয়াৰ পৰা ভাৰতবৰ্ষই খাৰুৱা তেল ক্ৰয় কৰে আৰু 2022 বৰ্ষত যেতিয়া চোৱা হয়, 2022 বৰ্ষত ৰাছিয়াৰ পৰা খাৰুৱা তেল ক্ৰয় কৰাৰ দিশত আটাইতকৈ শীৰ্ষত আছিলে ভাৰতবৰ্ষ। আৰু অক্টোবৰ 2022 বৰ্ষৰ অক্টোবৰ আৰু নৱেম্বৰ ডিচেম্বৰ পৰ্যন্ত ৰাছিয়াৰ পৰা ৰেহাই মূল্যত খাৰুৱা তেল ক্ৰয় কৰিছিল ভাৰতবৰ্ষই আৰু আটাইতকৈ বেছি তেল ক্ৰয় কৰিছিল ভাৰতবৰ্ষ, শীৰ্ষত আছিলে। ৰাছিয়াৰ পৰা খাৰুৱা তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত ভাৰতে শীৰ্ষস্থান লাভ কৰি ভাৰত শীৰ্ষত আছিল। আৰু ৰাছিয়াৰ পৰা যি খাৰুৱা তেল ক্ৰয় কৰিছিল ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছতে খাৰুৱা তেল ৰেহাই মূল্যত দিছিলে আৰু সেই খাৰুৱা তেল ক্ৰয় কৰিছিল ভাৰতে শীৰ্ষত আছিল। খাৰুৱা তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত ভাৰতে শীৰ্ষত আছিলে। আৰু এনাৰ্জি কাৰ্গো ট্ৰেকাৰ ভৰ্টেক্সাৰ মতে ডিচেম্বৰত ভাৰতে প্ৰতিদিনে ৰাছিয়াৰ পৰা গড়ে 11,90,000 বেৰেল খাৰুৱা তেল ক্ৰয় কৰে আৰু এবছৰ আগতে অৰ্থাৎ 2021 চনত ডিচেম্বৰত ভাৰতে ৰাছিয়াৰ পৰা প্ৰতিদিনে মাত্ৰ 37,255 বেৰেল তেল ক্ৰয় কৰিছিল। আৰু অৰ্থাৎ ইয়াত দেখা গৈছে ৰাছিয়াৰ পৰা তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত এবছৰত ভাৰতে প্ৰায় 32 গুণকৈ বৃদ্ধি পাইছে। 32 গুণ বৃদ্ধি হৈছে ভাৰতৰ তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত ৰাছিয়াৰ। এটা বছৰ পূৰ্বতে ভাৰতে 37,255 বেৰেল তেল ক্ৰয় কৰিছিল ৰাছিয়াৰ পৰা আৰু এটা বছৰতে 32 গুণ বৃদ্ধি পাইছে ৰাছিয়াৰ পৰা খাৰুৱা তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত। আৰু এতিয়া দেশৰ বাবে প্ৰয়োজনীয় প্ৰায় 25% ৰাছিয়াৰ পৰা আমদানি কৰে ভাৰতে। ভাৰতত প্ৰয়োজন হোৱা খাৰুৱা তেলৰ প্ৰায় 25% খাৰুৱা তেল ৰাছিয়াৰ পৰা আমদানি কৰে। আৰু 2022ৰ অক্টোবৰ মাহত ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছত আমেৰিকা যুক্তৰাষ্ট্ৰ আৰু ইউৰোপীয় দেশবোৰে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিল, যাৰ পিছতে খাৰুৱা তেলৰ ক্ষেত্ৰত ৰাছিয়াই ৰেহাই দিয়া আৰম্ভ কৰিছিল। আৰু সেই যি ৰেহাই দিয়া আৰম্ভ কৰিছিল, ইয়াৰ সুযোগ গ্ৰহণ কৰিছিল ভাৰতে। ৰাছিয়া আগবঢ়োৱা এই সুযোগৰ সুবিধা গ্ৰহণ কৰিছিল ভাৰতে, যাৰ বাবে ভাৰতে ৰাছিয়াৰ পৰা বৃহৎ পৰিমাণৰ তেল ক্ৰয় কৰিবলৈ আৰম্ভ কৰে। আৰু ভাৰতৰ দৰে চীনেও সেই সময়ছোৱাত ৰাছিয়াৰ পৰা বৃহৎ পৰিমাণৰ খাৰুৱা তেল ক্ৰয় কৰিছিল। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ, ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধই লাভান্বিত কৰিলে ভাৰতক। কেনেদৰে লাভান্বিত কৰিলে? ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ পাছতে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ইউৰোপীয় দেশসমূহে ৰাছিয়াৰ ওপৰত নিষেধাজ্ঞা আৰোপ কৰিছিল আৰু নিষেধাজ্ঞা আৰোপ কৰাৰ পাছতেই ৰাছিয়াই যি খাৰুৱা তেলৰ ক্ষেত্ৰত ৰেহাই মূল্য দিয়া আৰম্ভ কৰিছিল আৰু ইয়াৰ সুযোগ গ্ৰহণ কৰিছিল। ৰাছিয়াই আগবঢ়োৱা এই সুবিধাৰ সুযোগ গ্ৰহণ কৰিছিল ভাৰতে আৰু ভাৰতে বিগত এটা বছৰত প্ৰায় 32 গুণতকৈ অধিক খাৰু তেল ক্ৰয় কৰিছিল, ৰেহাই মূল্যত ক্ৰয় কৰিবলৈ সক্ষম হৈছিল ভাৰতে ৰাছিয়াৰ পৰা। যে দেখা গৈছে যে ৰাছিয়া আৰু ইউক্ৰেইনৰ মাজত যি যুদ্ধ হৈছিল, যুদ্ধৰ পাছত ভাৰত লাভান্বিত হৈছিল। খাৰুৱা তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত শীৰ্ষত আছে ভাৰত। ৰাছিয়াৰ পৰা খাৰুৱা তেল ক্ৰয় কৰাৰ ক্ষেত্ৰত ভাৰত শীৰ্ষত আছে, কিয়নো দেখা গৈছে
রাশিয়া আর ইউক্রেনের যুদ্ধের পাছতে ইউরোপীয় দেশসমূহে নিষেধাজ্ঞা আরোপ করেছিল রাশিয়াক আর আমেরিকা যুক্তরাষ্ট্রের ইউরোপীয় দেশসমূহে নিষেধাজ্ঞা আরোপ করার বাবে রাশিয়ার উপর নিষেধাজ্ঞা আরোপ করেছিল, যার পিছতে রাশিয়ায় খারুয়া তেলের উপর রেহাই দিয়া আরম্ভ করেছিল আর ভারতে সেই সুবিধা গ্রহণ করেছিল। ভারতে রাশিয়ায় আগবহে সুবিধা সুযোগ সুবিধা গ্রহণ করেছিল আর ভারতে রাশিয়ারপা এক বৃহৎ পরিমাণত খারুয়া তেল ক্রয় করবলে আরম্ভ করেছিল। আর ইয়ার পিছনে দেখা গেছিল ভারতের পিছত চীনেও রাশিয়ারপা বৃহৎ পরিমাণের খারুয়া তেল ক্রয় করেছিল। রাশিয়া আর ইউক্রেনের যুদ্ধে লাভান্বিত করলে ভারতক রেহাই মূল্যত ভারতে খারুয়া তেল ক্রয় করেছিল। আর যেহেতু ভারতত যে প্রয়োজন হয় খারুয়া তেলের প্রয়োজন হওয়া প্রায় 25% খারুয়া তেল রাশিয়ারপা ক্রয় করেছিল, ক্রয় করে আছে। আর যে আমেরিকা আর ইউরোপীয় দেশসমূহে রাশিয়ার উপর যে নিষেধাজ্ঞা আরোপ করেছিল সেই নিষেধাজ্ঞা আরোপ করার পরিপ্রেক্ষিততে রাশিয়ায় খারুয়া তেলের ক্ষেত্রে খারুয়া তেলের বিক্রির ক্ষেত্রে রেহাই দিয়া আরম্ভ করেছিল আর রেহাই দিয়ার সুযোগ গ্রহণ করেছিল। সেই সুযোগ গ্রহণ করে ভারতে বৃহৎ পরিমাণের খারুয়া তেল ক্রয় করেছিল রাশিয়ারপা।